আহোঁ আৰু আজি মই গৈ আছোঁ কল্যাণী থান গহপুৰ। তো আপোনালোকক দেখুৱাই দিম জেগাটো, বহুত ধুনীয়া হৈছে আগতকৈ মন্দিৰটো। তো আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া। তো বলক মই দেখুৱাইছোঁ। মই এতিয়া আহি পাই গ'লোঁ বেদিটি, বেদিটিৰ নতুন ব্ৰিজখন। তো এইফালে এই ব্ৰিজখন অলপ প্ৰব্লেম হৈ আছে, তো এক চাইডটোৱে হাউলি যোৱা নিচিনা হৈছে। তো এইটো আকৌ নতুনকৈ ৰিপেয়াৰিং কৰিব যদিও নাজানো বাৰু। ইয়াত দুই চাইডে ৰাস্তাটো কাটি থৈছে, মই যেন তেনে পাৰ হৈ আহিছোঁ। তো আৰু এইফালে চাব পাৰে ট্ৰেইন লাইন, বহুত ধুনীয়া ভিউজ ইয়াৰ পৰা। পাই গ'লোঁ এতিয়া কল্যাণী থান গেটৰে সোমাই গ'লোঁ। তো এতিয়া গৈ থাকিম, আপোনালোকে ভিডিঅ'টো অলপ স্পীড নকৰাকৈ চাই থাকিব। পাই গ'লোঁ কল্যাণী থান, তো এইফালে চাব পাৰে। এতিয়া আমি সোমাই গৈছোঁ। তো আজি মানুহ ইমান বেছি নাই, এতিয়া দুৰ্গা পূজাৰ কাৰণে এতিয়া কালাৰ চালাৰ কৰি আছে মন্দিৰটো। তো আপোনালোকে চাই থাকক ব্লগটো। তো আজি হ'ল 22 তাৰিখ। আপুনি যেতিয়া দুৰ্গা পূজাৰ সময়ত আহিব তেতিয়া এইবিলাক ৰাস্তাত এনেকৈ বাইকটো বাদ দিয়ে আপুনি খোজকাঢ়ি আহিব নোৱাৰে ভালকৈ। এইফালে চাই থাকক, আমি এতিয়া ভিতৰফালে সোমাই গৈছোঁ। আমি এতিয়া ইয়াত লগৰটোৱে চাকি জ্বলাব, মই জ্বলাম। তো আপোনাক দেখুৱাই দিম এতিয়া ভিতৰত অলপ চাওক। দেখিছে আপোনালোকে বহুত ধুনীয়া লাগিছে। তো আপোনালোকে কমেণ্ট কৰিব কেনেকুৱা লাগিছে, আপোনালোকেও আহিব। তো আজি চাগে বহুত মানুহে হ'ব, মই যেতিয়া ব্লগটো দিছোঁ আজি। চাব পাৰে ৱালত কেনেকৈ সৰস্বতী ফটো, হনুমানৰ ফটো চবৰে লগাই থোৱা আছে। তো এইফালে চাই লওক। আৰু ইয়াতে বন্তি জ্বলোৱা হয়, আৰু বন্তি জ্বলোৱা হয় লগতে ইয়াত ছাগলী বলি দিয়া হয়। তো এয়া চাওক এইটো আগফালৰ দৃশ্য দেখুৱাইছোঁ আপোনালোকক। ইমানেই আছিল, যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।